নমস্কাৰ বন্ধুসকল। তো আজি যিহেতু সৰস্বতী সভা, গতিকেলৈ প্ৰত্যেক বছৰে আমি হাই স্কুল আৰু কলেজলৈ গৈয়ে থাকোঁ দেৱী পূজা কৰিবৰ বাবে। গতিকেলৈ আমাৰ সৰস্বতী সভা কেনেকৈনো পালন কৰিছে আমাৰ স্কুলখনত, তো বোলক চাই আহোঁ। লৈ আহিছোঁ, ধূপ লৈ আহিছোঁ আৰু মিছলা লৈ আহিছোঁ, তাতে হেৰা ৰখাই আহিম। মই আপোনালোকক লৈ গৈ আছো, ভিতৰত প্ৰাৰ্থনা চাৰ্থনা কৰি লওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো কণ্টিনিউ। সৰু ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালী মোহনা তৈ ঘোষা কি যে গায়ৈ, তাওঁখি তাওঁখি তাওঁ ফুৰে কি যে বায়ৈ, হৰি মোহনা তৈ ঘোষা কি যে গায়ৈ, তাওঁখি তাওঁখি তাওঁ ফুৰে কি যে বায়ৈ। সেই জৰিয়াময় হাততে হাঁচতি ৰৈ পথাৰলৈ যায়ৈ, পাছে পাছে তাৱৈ পাছে পাছে ৰঙিলি ৰহে তৈ কঙ্কালত খালৈ, জাক জাক জাকৈয়া ঘৰে পুঠি কাৱৈ ঘৰে পুঠি কাৱৈ, লফা চুকা পালে শাকে ৰান্ধি খাম, ঔ টেঙা ওল কচুৰে উজুতি চাম, লফা চুকা পালে শাকে ৰান্ধি খাম, ঔ টেঙা ওল কচুৰে উজুতি চাম। গাঁৱৰে গাভৰু আবুৰ নাই অকণো, পাৰে পাৰে ডেকাৰে তাতে পৰে চকু, ঘাটে ঘাটে গাভৰু আবুৰ নাই অকণো, পাৰে পাৰে ডেকাৰে তাতে পৰে চকু। আঘুনি বায়ো গাততে নায়ো, ইঘৰে সিঘৰে কথা চুবায়ো কথা চুবায়ো, চাকৰিতে সৰু সৰু গৰখীয়া খায়ৈ পকা পকা লাৰু পকা পকা লাৰু। মৰিলে পুনু ইয়াত অভিমে জনম, আপদে বিপদে জানাই জনে সিজন। স্কুলখনৰ পাছফালৰ ছাইডটো দেখাই দিছোঁ আপোনালোকক, বলক গাঁৱৰে সৰু সৰু এইফালে চাহ বনাই আছে ধনী ঘৰ। ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিব খুজিছোঁ, গতিকে ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে সাবস্ক্রাইব কৰিব যিসকলে সাবস্ক্রাইব কৰা নাই। ধন্যবাদ।